জাতিলাও এনেকৈ ৰান্ধিব খাওঁতে কোনেও গমি নাপাব জাতিলাও বুলি সকলোকে নমস্কাৰ জনাই নতুন এটা ৰেচিপিৰ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ জাতিলাওৰ এটা খুব ধুনীয়া ৰেচিপি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা ৰাখিলোঁ আৰু ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া আহক ৰেচিপিটো চাওঁ ৰেচিপিটোৰ বাবে এটা জাতিলাও লৈছোঁ গোটেইটো জাতিলাও মোৰ দৰকাৰ নহয় এডোখৰহে মই ইয়াৰ পৰা কাটি ল'ম এডোখৰ লাও মই কাটি ল'লোঁ এতিয়া বাকলি গুচাই ধুই বিহনাত পিহি ল'ব লাগিব বাকলি গুচোৱা ধোৱা মেলাবোৰ আপোনালোকক দেখুওৱা নাই সেইবোৰ দেখুৱাই থাকিলে ভিডিঅ'টো এনেই দীঘল হৈ যাব এতিয়া বিহনাখনত পিহি লৈছোঁ লাওডোখৰ বিহনাত পিহি ল'লোঁ এতিয়া মই কি কৰোঁ আপোনালোকে চাই থাকক জাতিলাওত যথেষ্ট পৰিমাণৰ পানী থাকে এতিয়া লাওখিনিৰ পৰা হাতেৰে মুঠি মাৰি চেপি মই ৰসখিনি এটা বাটিত উলিয়াই ল'ম ৰসখিনি এটা বাটিত আৰু চেপি লোৱা লাওখিনি বেলেগ এটা বাটিত ৰাখি দিছোঁ চেপি লোৱাৰ পিছত এয়া লাওখিনি আৰু এয়া ৰসখিনি জাতিলাওত যথেষ্ট পৰিমাণে আইৰণ থকাৰ বাবে ৰসখিনিৰ কালাৰটো এনেকুৱা হৈছে ৰসখিনি ছাইডত ৰাখি দিছোঁ পেলাই নিদিওঁ পিছত ব্যৱহাৰ কৰিম এতিয়া পিহি লোৱা লাওখিনিত দুটা কণী ভাঙি দিছোঁ পিঁয়াজ এটা সৰু সৰুকৈ কাটি দিছোঁ কেইটামান কেঁচা জলকীয়া সৰু সৰুকৈ কাটি দিছোঁ প্ৰথমতে এতিয়া মই 3 চামুচ বেচন দিছোঁ চেপি লোৱাৰ পিছতো লাওখিনিত পানী আছে কণীও মই 2টা ভাঙি দিছোঁ পিছত দৰকাৰ হ'লে বেচন আৰু দিব লগা হ'বও পাৰে আৰু 1/4 চামুচেৰে 1/2 চামুচ হালধি 1/4 চামুচ জিৰা পাউডাৰ 1/4 চামুচ ধনিয়া পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ দি এতিয়া মই 1 চামুচেৰে ভালকৈ মিলাই ল'ম গোটেইখিনি মিশ্ৰণখিনি পনীয়া নকৰোঁ অলপ ডাঠকৈ কোমলকৈ ৰাখিব লাগিব আৰু অলপ বেচন লাগিব যেন লগাত আকৌ 1 চামুচ বেচন দিছোঁ মুঠতে 4 চামুচ বেচন দিলোঁ নিমখ দি সানিছোঁ এনেকৈ সানি লোৱাৰ পিছত মিশ্ৰণখিনি বহুত দেৰি ৰাখি থ'লে লাওখিনিৰ পৰা আকৌ পানী ওলাব সেইবাবে লগে লগে সানি ফ্ৰাই কৰিব লাগিব এয়া চাওক এতিয়া ফ্ৰাই কৰিবৰ বাবে গৰম কেৰাহীত মিঠাতেল দিছোঁ তেলখিনি ভালকৈ গৰম হোৱাত ডাঙৰ চামুচেৰে 1 চামুচ 1 চামুচকৈ দি ফ্ৰাই কৰিছোঁ গেছৰ ফ্লেমটো মিডিয়ামটো ল' কৰি এফালে ৰঙচুৱা পৰাত আনফালে ওলোটাই ফ্ৰাই কৰি লৈছোঁ এনেকৈ লৰাই লৰাই ওলোটাই ওলোটাই 5-6 মিনিটমান ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া ফ্ৰাই কৰা হৈ গ'ল কাঢ়ি লৈছোঁ আৰু বাকী থকাখিনিও একেদৰে ফ্ৰাই কৰি লৈছোঁ তিনিবাৰত গোটেইখিনি ফ্ৰাই কৰা হৈ গ'ল এনেকৈও এই ফ্ৰাইটো খাবলৈ বহুত টেষ্টি হয় কিন্তু মই এই ফ্ৰাইকেইটা দি কাৰী এখনহে ৰান্ধিম অলপ গ্ৰেভিকৈ এতিয়া ফ্ৰাই কৰা কেৰাহীখনতে 2 চামুচমান মিঠাতেল দিছোঁ তেলখিনি ভালকৈ গৰম হোৱাত গোটা মছলা লং ইলাচি ডালচেনি আৰু তেজপাত 2 খিলামান প্ৰথমতে তেলত দি লৈছোঁ তাৰপিছত এটা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ পিঁয়াজখিনিৰ লগতে 1 চামুচ আদা নহৰু পেষ্ট দিছোঁ গেছৰ ফ্লেমটো মিডিয়াম কৰি অলপ ৰঙচুৱা হোৱাকৈ আদা নহৰুৰ কেঁচা গোন্ধটো নাইকিয়া নোহোৱালৈকে ভাজি লৈছোঁ দুই 3 মিনিটমান ভাজি লোৱাৰ পিছত বিলাহী এটা সৰু সৰুকৈ কাটি দি দিছোঁ বিলাহীখিনি ভাজি ভাজি অলপ কোমল কৰি লৈছোঁ
তিনি চাৰি মিনিটমান বিলাহীখিনি ভাজি ললোঁ। এতিয়া জোখমতে হালধি আৰু চাহ চামুচেৰে আধা চামুচ মিট মছলা আৰু জোখমতে নিমখ দিছোঁ। হালধি নিমখ মছলা দিয়াৰ পিছত আকৌ ভালকৈ অলপ সময় ভাজি লৈছোঁ। লাওখিনি সানি লওঁতে জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ দি সানি লৈছিলোঁ। এতিয়া অকল মিট মছলাহে দিছোঁ, জলকীয়া গুড়িও নিদিওঁ। এয়া দেখিছেনে, ভাজি ভাজি তেলখিনি ছেপাৰেট হ'বলৈ আৰম্ভ কৰিছে আৰু এইখিনি সময়তে মই পানী দিম। প্ৰথমতে লাওখিনি চেপি যে ৰসখিনি ৰাখিছিলোঁ সেইখিনি দিছোঁ আৰু এগিলাচ গৰম পানী দিছোঁ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি উতলিবলৈ দিছোঁ। তিনি চাৰি মিনিটমান ভালকৈ উতলাই লোৱাৰ পিছত এতিয়া জাতিলাও ফ্ৰাইখিনি দি দিছোঁ। জাতিলাও এনেকৈ ৰান্ধিব নোখোৱাজনেও আপত্তি নকৰাকৈ চুপচাপ খাই উঠি যাব, খাবলৈ বহুতেই ভাল হয়। নাই খোৱা যদি এবাৰ খাই চাব এনেকৈ। এতিয়া ল' ফ্লেমত ঢাকন মাৰি পাঁচ মিনিটমান সিজাই ল'ম আৰু পাঁচ মিনিটৰ পিছতে জাতিলাওৰ তৰকাৰীখন হৈ গ'ল। এনেকৈ ৰান্ধিলে ডাঙৰৰ লগতে সৰু ল'ৰা ছোৱালীও খাই বহুত ভাল পায়, লাও বুলি গমেই নাপায়। নমোৱাৰ আগেয়ে গৰম মছলা দিওঁ বুলিলে দিব পাৰে, কিন্তু মই দিয়া নাই। গৰমত বৰ বেছি মছলা খোৱাটোও ভাল নহয়, এনেকৈয়ে খাবলৈ বহুত টেষ্টি হয়। আজিৰ এই ৰেচিপিটো চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম। আজিলৈ আহোঁ, ধন্যবাদ।